নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নেশ্যনেল ছেভিং ৰেকাৰিং ডিপ'জিট একাউণ্ট সম্পৰ্কত, অৰ্থাৎ আৰডি সম্পৰ্কত। ডাকঘৰৰ আৰডি সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যদি আপুনি এতিয়াও ডাকঘৰত এটা আৰডি খোলা নাই তেতিয়াহ'লে অতি সোনকালে এটা আৰডি খোলক, যিহেতু আৰডি এটাই আপোনাক খুব কম সঞ্চয়ৰ পৰা এটা সৰহীয়া পুঁজি যোগান ধৰিব পাৰে 5 বছৰৰ ভিতৰত। প্ৰতি 3 মাহৰ মূৰে মূৰে স্কিমবিলাকৰ ইণ্টাৰেষ্ট ৰেট সলনি কৰে। এতিয়া 1/7/2023 পৰা যিহেতু নতুন ইণ্টাৰেষ্ট ৰেট হ'ল, এই ইণ্টাৰেষ্ট ৰেট মতে আৰডি একাউণ্টটোত এতিয়া ইণ্টাৰেষ্ট ৰেট হ'ব 6.5%কৈ। যিহেতু জুলাই মাহৰ আগলৈকে আৰডি একাউণ্টটোৰ ইণ্টাৰেষ্ট ৰেট আছিলে 6.2%। গতিকে যিসকলে আৰডি একাউণ্টটো আৰম্ভ কৰিম বুলি এতিয়ালৈকে ভাবি আছে কিন্তু কৰা নাই, তেতিয়াহ'লে তেওঁলোকৰ বাবে সুবৰ্ণ সুযোগ হ'ব এই মাহটোতে আৰডি একাউণ্টটো আৰম্ভ কৰাটো। যিহেতু 6.2%তকৈ 6.5% ইণ্টাৰেষ্ট যথেষ্ট বেছি হয়, আৰু 3 মাহৰ মূৰে মূৰে যিহেতু ইণ্টাৰেষ্ট ৰেটটো সলনি হৈ থাকিব, যিহেতু ছেপ্টেম্বৰ মাহলৈকে 6.5%কৈ থাকিব, তাৰ পাছত আকৌ আৰডি একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট সলনি হ'ব। এতিয়া সেই ইণ্টাৰেষ্ট ৰেট বৃদ্ধিও হ'ব পাৰে, হ্ৰাসো হ'ব পাৰে। গতিকে এতিয়াই যদি আপুনি এটা একাউণ্ট আৰম্ভ কৰে তেতিয়াহ'লে নিশ্চয় আপুনি লাভান্বিত হ'ব। এতিয়া আৰডি একাউণ্টটো কোনে কোনে খুলিব পাৰে সেই সম্পৰ্কত আপোনালোকে প্ৰথমতে জানি লওক। যদি আপুনি এজন এডাল্ট হয়, অৰ্থাৎ আপোনাৰ যদি বয়স এতিয়া 18 বছৰৰ ওপৰত হয়, তেতিয়াই আপুনি এটা একাউণ্ট আৰডি একাউণ্টটো খুলিব পাৰিব। কিন্তু মাইনৰসকলেও আৰডি একাউণ্টটো খুলিব পাৰে গাৰ্জেনৰ বিহাফত। গতিকে আৰডি একাউণ্টটো সকলোৱে খুলিব পাৰে, আৰু আৰডি একাউণ্টটো আপুনি জইনলিও কৰিব পাৰে। 3জন এডাল্ট লগ খায়ো এটা আৰডি একাউণ্ট আৰম্ভ কৰিব পাৰে। আৰডি একাউণ্টৰ সকলোতকৈ ডাঙৰ সুবিধাটো হ'ল যে ইয়াত আপুনি 100 টকাৰ পৰা সঞ্চয় কৰিব পাৰে। অৰ্থাৎ আপুনি যিমান কম আয়ৰ ব্যক্তি নহওক কিয়, আপুনিও এই একাউণ্টটো আৰম্ভ কৰিব পাৰে। মানে ডাকঘৰৰ এইটো এটা খুব গুৰুত্বপূৰ্ণ জনপ্ৰিয় স্কিম হয় সকলোৰে বাবে। যিহেতু বেছি আয়ৰ লোকসকলেই যে সঞ্চয় কৰিব পাৰে এনে নহয়, কম আয়ৰ লোকেও আৰডি একাউণ্টত পইচা থৈ এটা সৰহীয়া পুঁজি গঠন কৰিব পাৰে। গতিকে আপুনি যদি এটা আৰডি একাউণ্ট আৰম্ভ কৰিব খুজিছে তেতিয়াহ'লে পলম নকৰি আজিয়ে কৰক। আৰডি একাউণ্টটোত যিহেতু আপুনি 100 টকাৰ পৰা সঞ্চয় কৰিব পাৰিব, ইয়াৰ কোনো ধৰণৰ মেক্সিমাম লিমিট নাই। অৰ্থাৎ আপুনি মাহে 100 টকাকৈও সঞ্চয় কৰিব পাৰে, বা আপুনি 1000, 2000, 3000, 10000 বা আপুনি 1 লাখ টকাও এমাহত সঞ্চয় কৰিব পাৰে। মাত্ৰ এটা কথা মনত ৰাখিব যে আপুনি একাউণ্টটো আৰম্ভ কৰোঁতে যদি 100 টকাত খুলিছে তেতিয়াহ'লে আপুনি প্ৰতি মাহে 100 টকাকৈ সঞ্চয় কৰিব পাৰিব। অৰ্থাৎ আপুনি আজি একাউণ্টটো 100 টকাত খুলিলে, কিন্তু নেক্সট মাহত আপুনি তাত 1 লাখ টকা জমা বা 1000 টকা জমা ৰাখিব নোৱাৰে। গতিকে একাউণ্টটো আৰম্ভ কৰোঁতে আপুনি আপোনাৰ আয়ৰ উৎসটো ভালকৈ চাই সেইমতে আপুনি একাউণ্টটো আৰম্ভ কৰিব। যাতে আপুনি যদি 1000 টকাকৈ খোলে তেতিয়াহ'লে 5 বছৰৰ কাৰণে প্ৰতিমাহে আপুনি 1000 টকাকৈ একাউণ্টটোত সঞ্চয় কৰিব লাগিব। এতিয়া এই একাউণ্টটোৰ পৰা কিছুমান সুবিধা আপোনালোকে লাভ কৰিব পাৰে। প্ৰথম সুবিধাটো হ'ল যে একাউণ্টটো খুলিলে আপুনি একাউণ্টটোৰ নমিনি দিব পাৰিব। দ্বিতীয়তে এই একাউণ্টটোৰ পৰা আপুনি যদি 12টা ইনষ্টলমেণ্ট একাউণ্টটোত থয় তেতিয়াহ'লে তাৰ পাছত আপুনি একাউণ্টটোৰ পৰা লোন সংগ্ৰহ কৰিব পাৰিব। অৰ্থাৎ আপুনি লোন ল'ব পাৰিব, আৰু লোনটো এনেকুৱা হয় যে ইণ্টাৰেষ্ট লোনত এনেকৈ দিব লাগিব যিটো ইণ্টাৰেষ্ট আপুনি ইতিমধ্যে সঞ্চয় কৰাৰ বাবে পায়। অৰ্থাৎ এতিয়া 6.5%কৈ আপুনি যিহেতু লাভ কৰিব, সেই 6.5%ৰ ওপৰত 2% আপোনালোকৰ ইণ্টাৰেষ্ট লাগিব। অৰ্থাৎ আপোনালোকৰ 8.5% হ'ব ইণ্টাৰেষ্ট ৰেটটো। মানে আপুনি যদি এই জুলাই মাহৰ পৰা ছেপ্টেম্বৰৰ ভিতৰত এটা আৰডি খোলে আৰু যদি 12টা ইনষ্টলমেণ্ট দিয়াৰ পাছত আপুনি যদি তাৰ পৰা লোন ল'ব খোজে তেতিয়াহ'লে আপুনি সুদ দিব লাগিব 8.5%কৈ। ঠিক আছে। আৰু আৰডি একাউণ্টটো আপোনাৰ মেচিয়ৰ হ'ব যিহেতু 5 বছৰত। প্ৰি মেচিয়ৰৰ কথাটো ইয়াত থাকে, অৰ্থাৎ আপুনি যদি একাউণ্টটো চলাই নিব নোৱাৰে তেতিয়াহ'লে 3 বছৰত একাউণ্টটো বন্ধ কৰিব পাৰে। তেতিয়া কিন্তু আপুনি সম্পূৰ্ণ যিটো ইয়াৰ প্ৰফিট সেই প্ৰফিটটো লাভ নকৰিব। এতিয়া এই একাউণ্টটোত যদি আপুনি 1000 টকাকৈ থয় বা 2000কৈ থয়, 3000কৈ থয়, তেতিয়াহ'লে আপুনি কিমান মেচিউৰিটি এমাউণ্ট পাব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আপোনালোকে চাই লওক। যদি আপুনি মান্থলি ইনভেষ্টমেণ্ট 1000কৈ কৰে, ইয়েৰলি হ'ব আপোনালোকৰ 12,000, আৰু 5 বছৰত হ'বগৈ 60,000। আৰু ইণ্টাৰেষ্ট ৰেট আপোনাৰ 6.5%কৈ ইণ্টাৰেষ্ট আৰ্ণ আপুনি কৰিব 10,990। তেতিয়া আপোনালোকৰ মেচিউৰিটি ভেলুটো কিমান হ'ব চাওক, 70,990 ৰুপিজ। অৰ্থাৎ আপুনি যদি এতিয়া মানে জুলাইৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত 1000কৈ টকা জমা ৰাখে আৰডি একাউণ্টত,
তেতিয়াহ'লে 5 বছৰৰ পাছত আপুনি সুদে মূলে লাভ কৰিব 70,990 টকা। ঠিক একেদৰে আপুনি যদি 2,000কৈ ৰাখে তেতিয়াহ'লে আপোনাৰ ইয়েৰলি ইনভেষ্টমেণ্ট হ'ব 24,000 টকা আৰু 5 বছৰত আপোনাৰ ইনভেষ্টমেণ্ট হ'ব 1,20,000 টকা আৰু 6.5% ইণ্টাৰেষ্ট আপুনি লাভ কৰিব 5 বছৰৰ পাছত 21,981 টকা আৰু মেচিউৰিটি ভেলু হ'বগৈ 1,41,981 টকা। যদি আপুনি মান্থলি 3,000কৈ থয় তেতিয়াহ'লে আপোনাৰ ইয়েৰলি ইনভেষ্টমেণ্ট হ'বগৈ 36,000 টকা আৰু 5 বছৰৰ পাছত আপোনাৰ ইনভেষ্টমেণ্ট হ'ব 1,80,000 টকা। ইণ্টাৰেষ্ট ৰেট 6.5%কৈ আপোনাৰ ইণ্টাৰেষ্ট আৰ্নড হ'ব 32,972 টকা আৰু মেচিউৰিটি ভেলু হ'বগৈ 2,12,972 টকা। যদি আপুনি 5,000কৈ থয় মাহে তেতিয়াহ'লে বাৰ্ষিক আপোনাৰ ইনভেষ্টমেণ্ট হ'ব 60,000 টকা আৰু 5 বছৰত 3 লাখ টকা আপোনাৰ জমা হ'ব আৰু 6.5%কৈ যদি ইণ্টাৰেষ্ট ৰেট হয় তেতিয়া আপুনি লাভ কৰিব ইণ্টাৰেষ্ট 54,954 টকা আৰু মেচিউৰিটি ভেলু হ'বগৈ 3,54,954 টকা। যদি আপুনি 10,000কৈ ইনভেষ্ট কৰে তেতিয়া আপোনাৰ 5 বছৰত ইনভেষ্টমেণ্ট হ'বগৈ 6 লাখ টকা আৰু ইণ্টাৰেষ্ট ৰেট 6.5%কৈ আপোনাৰ ইণ্টাৰেষ্ট আৰ্নড হ'ব 1,09,908 টকা আৰু মেচিউৰিটি ভেলু হ'বগৈ 7,09,908 টকা। অৰ্থাৎ আপুনি যদি সৰহকৈ ইনভেষ্ট কৰিব পাৰে তেতিয়াহ'লে কিন্তু আপোনাৰ লাভটো বেছি হয়। যিহেতু ডাকঘৰৰ সঞ্চয়ে আপোনালোকক কেতিয়াও লোকচানৰ সন্মুখীন নকৰে, যিহেতু ডাকঘৰ চৰকাৰৰ অধীনত চলি থাকে, গতিকে বেংকত যদি আপুনি টকা জমা ৰাখে কেতিয়াবা বেংকৰ লোকচান হ'লে আপোনাৰ সঞ্চয় হেৰুৱাৰ আশংকা থাকে। ইয়াত কিন্তু সেই আশংকা নাথাকে, গতিকে আপুনি মুকলি মনেৰে ডাকঘৰত টকা সঞ্চয় কৰি লাভান্বিত হ'ব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাবচোন কেনে পালে। আজিলৈ ইমানেই, ধন্যবাদ।